नमस्कार जनतार कण्ठ অসমৰ প্ৰতিজন দৰ্শকক স্বাগতম জনাইছো। মোৰ পিছফালে এজন ব্যক্তি আছে, সেই ব্যক্তিজনক দেখি হয়তো বহুদৰে খং উঠিছে, বহুদৰে সমালোচনা কৰিছে। সেই ব্যক্তিজনৰ নাম হৈছে মুস্তফা কামাল আজাহাৰী। আজাহাৰী বুলি ক'লে বহুতে আমাক পুনৰবাৰ প্ৰশ্ন কৰিব। কেইবাবাৰো আমি মুস্তফা কামাল আজাহাৰী সন্দৰ্ভত বহুকেইটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ। বহুজনৰ বিভিন্ন ফোনযোগেও হওক বা অন্য যিকোনো প্ৰকাৰে আমাৰ লগত যোগাযোগ কৰিছিল যে তেওঁলোকৰ ওপৰত এটা ভিডিঅ' এইকাৰণে কৰিব লাগে। আজি তেওঁলোকৰ ওপৰত আলোচনা কৰি আমি পুনৰ আৰম্ভ কৰিছোঁ মুস্তফা কামাল আজাহাৰীৰ এটা ভিডিঅ' লৈ। প্ৰত্যেকটো তেওঁ ভিডিঅ'তে যথেষ্ট সংখ্যক মুছলমান লোকে সমালোচনা কৰা দেখা গৈছে। আচলতে ইছলাম ধৰ্মৰ অৰ্থ হৈছে শান্তি, এনে কোনো কথাৰ বিতৰ্কৰে নহয়, শান্তিৰে আমি আলোচনা কৰিব বিচাৰিছোঁ যদিহে উভয় পক্ষ আমাৰ লগত মিলিত হয়। আমি পুনৰবাৰ জনাইছোঁ সেইজন মুস্তফা কামাল আজাহাৰীক বিভিন্ন ধৰণৰ তেওঁৰ ছ'চিয়েল মিডিয়াত বহুতেই সমালোচনামূলক মন্তব্য কৰিছে। মোৰ স্ক্ৰীণত আপোনালোকে দেখিছে এনেধৰণৰ বিৰূপ মন্তব্যই আচলতে ছ'চিয়েল মিডিয়া এক প্ৰকাৰ গেলাই পৰিছে বুলি ক'লেও ভুল নহ'ব। সেইজন মুস্তফা কামাল আজাহাৰী সম্পৰ্কত আমি কিছু আজি আলোচনা কৰিম। আমাৰ সৈতে ফোনত সংযুক্ত হৈছে জাহাংগীৰ আহমেদ নামৰ এজন ব্যক্তি। হয় জাহাংগীৰ দা, আপোনাক আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। নমস্কার জাহাঙ্গীর দা, আপনি শুনি আছে? হয় শুনি আছো। হয় প্রকৃততে আমি হয় আপনার পৰা জানিব বিচাৰিম মুস্তফা কামাল আজাহাৰী এজন আলিম নে জালিম, আপুনি কি কব এই সন্দৰ্ভত? নাই, তেওঁক মানে আলিম আলিম বা আজহাৰী কলে মানে ভুল হব, আমাৰ আমাৰ পাপ হব বুলি আমি ভাবো। আচলতে যিবিলাক মানে প্ৰকৃত মৌলানা হাফিজ আজহাৰী যিসকল মানে মহাবিদ্যালয়ৰ পৰা পঢ়ি আহে, তেওঁলোকে আচলতে যদি সঁচাই প্ৰকৃততে জ্ঞানী হলে হয়, যিজন মক্কেল, হ্যাঁ, এইজন হঠাৎকৈ মানে অসমত কৰ পৰা টপকিল আমি গমেই নাপালো। হ্যাঁ, তেওঁ মানে এতিয়াও অসমত মানে এনেকুৱা এটা সাম্প্রদায়িক মানে ভেদাভেদ সৃষ্টি কৰিবলৈ বিচাৰি আছে। মানে তেওঁৰ কথা মতে এতিয়া ইছলাম ধৰ্মটো চলিব লাগে যেন আমাৰ অনুভৱ হৈছে। হয়, তেওঁ বহুকেইটা ভিডিঅ'ত তেওঁ উল্লেখ কৰিছে কেৱল মোল্লাসকলকহে দোষাৰোপ কৰিছে। তেওঁ কৈছে যে মোল্লাসকলে তেওঁলোকৰ ব্যক্তিগত স্বাৰ্থতহে কাম কৰে। এই ক্ষেত্ৰত আপুনি কি ক'ব, কেৱল সঁচাই মোল্লাসকলে ব্যক্তিগত স্বাৰ্থত কাম কৰে নেকি? মহিলাসকলৰ কথা কৈছে যিটো, হ্যাঁ, নহয় নহয়, মোল্লাসকলৰ কথা কৈছে এটা ভিডিঅ'ত, মহিলাসকলৰ কথা কৈছে, কিন্তু মই আপোনাক সুধিছো মোল্লাসকলৰ কথা। প্ৰত্যেকটো ভিডিঅ'ত তেওঁ টানি আনিছে মোল্লাসকলক। মোল্লাসকলে কেৱল বোলে লাভৰ, নিজৰ স্বাৰ্থৰ কাৰণে, নিজৰ লাভৰ বাবেহে কাম কৰে। এই সন্দৰ্ভত আপুনি কি ক'ব? হয় হয়, লাভালাভ কি, যিসকল মোল্লাই আমাৰ মানে সমাজখন চলাই আছে, তেওঁলোকে মানে ধৰ্মীয় বিষয় লৈ আলোচনা কৰি আছে, কিবা সভা কৰি আছে, তাৰ কাৰণে যিসকল মোল্লাৰ ফেমিলি আছে, ফেমিলি চলাৰ কাৰণেতো কিছু পইচা তেওঁলোকৰ লাগিবই। এইটো আমি ইচ্ছাকৃতভাৱে মোল্লাসকলক দিওঁ আৰু তেওঁলোকে মানে সেইটো গ্ৰহণ কৰে। তেওঁলোকে আমাৰ পৰা ব্যক্তিগত স্বাৰ্থৰ বাবে মোল্লাসকলে ব্যৱহাৰ কৰে। তেওঁ ব্যক্তিগত, মুস্তফা কামাল আজাহাৰীয়ে কৈছে যে ব্যক্তিগত স্বাৰ্থৰ বাবে যোনবিলাক কাম সিদ্ধি হয় সেই কামসমূহত মোল্লাই কৰিব দিয়ে। সেই কথা মই আপোনাক সেই প্ৰশ্ন সুধিছোঁ আচলতে, সেই কথাটো আপুনি কিমান দূৰ সত্য বুলি ভাবে? নাই নাই, একাংশ মোল্লা, একাংশ বা এজন দুজন মোল্লা হাফিজ মৌলানা তেওঁলোক থাকিব পাৰে, এজন দুজন, তেওঁলোকে মানে কৰবাৰ পৰা ডিগ্ৰী লৈ আহি নিজকে মহাজ্ঞানী মহাপণ্ডিত যেনেকুৱা বৰ্তমান সময়ত ভাবি আছে এইজন মক্কেল, যিজন মানে আজহাৰী কালাম আজহাৰী, তেওঁ নিজকে মহান জ্ঞানী বুলি ভাবি আছে, একাংশ এজন দুজন মৌলানা থাকিব পাৰে আমাৰ সমাজত, কিন্তু তেওঁলোকে হয় তেওঁলোকক বর্তমান আমার আধুনিক যুগত আমার ইসলাম ধর্মাবলম্বী মানুহবিলাকে তেওঁলোকৰ কথা কিমানখিনি গ্রহণ করে সেইখিনিও আমি মন কৰিব লাগিব। দুজন এজন থাকিব পাৰে, তেওঁলোকে ভুল করলে বুলি সকলো মোল্লা মুক্তি, হ্যাঁ, হাফিজ সকলক দোষারোপ করাটো আমি কেতিয়াও মানি লব নোৱাৰো। মোৰ লগত আছে মোৰ দাদা আশিক জিয়ারুল, তেওঁ এজন হাফিজ হয়, তেওঁ এজন হাফিজ হয়, কিন্তু বর্তমান সময়ত মানে আমি পরিবেশৰ লগত খাপ খুৱাই চলিব লাগে। তেওঁ বর্তমান ভাল এটা মানে পজিশনত আছে, ভাল এটা লিডাৰ হয়, তেওঁ মানে তেওঁৰ ধৰ্মখনো ঠিক ৰাখি আছে, তেওঁ মানে যিটো মানে লিডাৰশ্বিপ সেইটোৰ কাম কৰি আছে। মই তেওঁৰ লগত তেওঁৰ পৰা দুই এষাৰ কথা জানিব বিচাৰিম, আপোনালোকে কথা পাতিব। হয়, বৰ্তমান সময়ত মুস্তফা কামাল আজাহাৰীয়ে নিজকে এজন শিক্ষিত দেখাবৰ বাবে এনেকুৱা কৰিছে নে জ্ঞানী নে অন্য কিবা জনপ্ৰিয়তাৰ বাবে এনে কৰি আছে? হেল্ল' হয়, আপুনি শুনি আছে? শুনিব পাইছোঁ। হয়, মুস্তফা কামাল আজাহাৰীয়ে বৰ্তমান সময়ত নিজকে শিক্ষিত বা জ্ঞানী বুলি এনেসমূহ কৰিছে নে নাই, সস্তীয়া জনপ্ৰিয়তাৰ বাবে এনেসমূহ ভিডিঅ' আপলোড কৰি আছে বুলি আপুনি ভাবে? মই এই ক্ষেত্ৰত ক'ব বিচাৰোঁ, যিজন মৌলানা আজাহাৰীয়ে যি বক্তব্য এই ছ'চিয়েল মিডিয়াত বক্তব্য দি আছে, সেই তাৰ মন মতে বক্তব্য দি আছে, তেওঁ জনপ্ৰিয় হোৱাৰ কাৰণে এই আপোনাৰ কি কয়
সত্যৰঞ্জন বৰাৰ নিচিনা জনপ্ৰিয়তা বিচাৰিছে, সত্যৰঞ্জন বৰাৰ নিচিনা সি জনপ্ৰিয় হবলৈ সোশ্যেল মিডিয়াত এনেকুৱা অভদ্ৰামী, মই অভদ্ৰামী বুলি কওঁ, অভদ্ৰামী এইটো একাৰ অভদ্ৰামী বক্তব্য তেখেতে আমাৰ মুছলমানৰ ওপৰত এনে বিৰোধ, সি মুছলমান কেনেকৈ হ'ব, সি মুছলমানৰ বিৰোধে আমাৰ ধৰ্মৰ বিৰোধে ই কৈ আছে, সি ধৰ্মৰ কোন হয়, সি ধৰ্মৰ কোন হয় তাক প্ৰশ্ন কৰিম, মই তাক আপোনালোকৰ এই লাইভৰ যদি মই তাক প্ৰশ্ন কৰিম, সি কোন হয়, সি আমাক ধৰ্মক লৈ ইমান কিয় সমালোচনা কৰি আছে, সি ক'ৰ ক'ৰ পৰা আজহাৰি পালেহি, সি ভণ্ডামী কৰি আছে, সেই ভণ্ডামী বন্ধ হ'ব লাগে, নহ'লে কিন্তু আমি বৰ্তমান আমি মুছলমান যুৱ সমাজে বহি নাথাকো, তাৰ বিৰুদ্ধে কিন্তু আমি ইয়াৰ প্ৰত্যুত্তৰ দিম। মুস্তফা কামাল আজাহাৰীয়ে যিসমূহ ভিডিঅ'ত তেওঁ এটা ভিডিঅ'ত আচলতে কৈছিলে যে 31 ডিচেম্বৰ নিশা মুছলমানসকলে পালন কৰিব পাৰে, এই সন্দৰ্ভত আপুনি কি ক'ব? এনেকুৱা বহু কিছু বিৰূপ মন্তব্য কৰিছিল, আচলতে সত্যৰঞ্জন বৰাই কেৱল মুছলমানসকলক উদ্দেশ্য কৰিহে গালিব গালাজ কৰিছিল, কিন্তু দেখা গৈছে মুস্তফা কামাল আজাহাৰী নিজে এজন মুছলমান ব্যক্তি হৈ আন মুছলমানসকলকহে দোষাৰোপ কৰি আছে, এই ক্ষেত্ৰত আপোনাৰ মন্তব্য কি কয়? এটা কথা লক্ষ্য কৰক, সত্যৰঞ্জন বৰা আজাহাৰী আৰু এই আয়ুব শৰ্মা, এই তিনিজন পণ্ডিত পণ্ডিত তাৰমানে সিহঁতৰ কথাখিনি গোটেইখিনি মিল আছে, চাব সিহঁতে জনপ্ৰিয় হোৱাৰ কাৰণে এনেকুৱা বক্তব্য কৰি আছে, জনপ্ৰিয় হোৱাৰ কাৰণে কৈছে, কিন্তু নহ'ব, আমাৰ ইছলাম ধৰ্মই সেইটো কোৱা নাই, ইছলাম ধৰ্মই সেইটো কোৱা নাই, তাক বুজ তাক মই এনেকুৱা তাক সন্মুখত পালে ন, সি ক'ৰ পৰা ডিগ্ৰী লাভ কৰি কিনে আহি কিনে উপাধি এটা দিলেই হয় নেকি, এটা আজাৰী উপাধি দিলেই হয় নেকি, মলন এটা উপাধি দিলেই মলন নহয় না, আমাৰ এনেকুৱা সমাজত বহুত মলনা আছে, কিন্তু সেইটো মননা নহয়, প্ৰকৃত মলনা কোন হয়, ইছলামৰ বিৰুদ্ধে ইছলামৰ হৈ যিহেতু ৰিচাৰ্চ কৰে, ইছলামৰ যিবোৰ আমাৰ কোৰাণ হাদিছ আছে সেইসকল যিসকলে ৰিচাৰ্চ কৰে সেইসকল পঢ়ি কেনে যিসকল হৈছে সেইটো মলনা হয়, কিন্তু এনে নাম এটা দিয়াৰ পিছত মলনা এটা ডিগ্ৰী লগাই দিলে সেইটো মলনা নহয়, নাম এটাৰ পিছত আজাৰী এটা লগাই দিলে আজাৰী নহয় না। আচলতে তেওঁ 2-3 দিনৰ আগত এটা ভিডিঅ'ত তেওঁ উল্লেখ কৰিছে, তেওঁ 8টা চৰ্ত দিছে অসমৰ মুছলমান বিশেষকৈ ইছলাম সম্প্ৰদায়ৰ মূল্যাসকলৰ ওপৰত, সেই চৰ্তসমূহৰ ভিতৰত মই সম্পূৰ্ণ চৰ্তখিনি মনত নাই যদিও 2-4টা মনত আছিল, তেওঁ অসমৰ কেইখনমান উল্লেখযোগ্য যেনে আপোনাৰ বাছকান্দি মাদ্ৰাছা হওক, এনেকুৱা উল্লেখযোগ্য কেইখনমান মাদ্ৰাছাৰ আলিমসকলৰ স্বীকৃতি পোৱাত সেইসকলৰ লগত তেওঁ যুক্তিত বহিব বুলি তেওঁ কৈছে, এই সন্দৰ্ভত আপুনি কি ক'ব যে তেওঁৰ লগত বহিবৰ কাৰণে যোগ্যতা হোৱাটো বাঞ্ছনীয় হ'ব লাগে বুলি আপুনি ভাবে নেকি? হয়তো কাৰিকৰী বিজুতিৰ বাবে এনেসমূহ হ'ব পাৰে, দৰ্শকসকল মই পুনৰবাৰ জনাইছোঁ আমি আলোচনা কৰি আছোঁ মুস্তফা কামাল আজাহাৰীৰ সম্পৰ্কত, যিহেতু মুস্তফা কামাল আজাহাৰীয়ে তেওঁ উল্লেখ কৰিছে তেওঁ কেইবাটাও ভিডিঅ'ত কেৱল মুছলমানসকলক উদ্দেশ্যিহে এনেসমূহ কটু মন্তব্য কৰিছিল বা গালি গালাজ কৰিছিল, তাৰ পৰিপ্ৰেক্ষিতত আমালৈ বহুতো ফোন আহিছিল, ফোনৰ ওপৰত ভিত্তি কৰিহে আজি আমি এই আলোচনাটো পুনৰবাৰ কৰিবলৈ আৰম্ভ কৰিলোঁ।